ভালনে সকলোৰে ইণ্ডিয়ান পলিটি ইন আসামিজ এই সিরিজটোৰ লেকচাৰ নম্বৰ 138 আপোনালোকক স্বাগতম জনাইছো। সো আপোনালোকে যেহেতু জানে যে আমি ইণ্ডিয়ান পলিটি বা এম লক্ষ্মীকান্ত এই কিতাপখন ডিসকাছ কৰি আছো আৰু আজি আমি এই কিতাপখনৰ এটা নতুন চেপ্টাৰ চেপ্টাৰ নম্বৰ 26 সুপ্রিম কোর্ট এই চেপ্টাৰটো ডিসকাছ কৰিম। সো এই চেপ্টাৰটোৰ আজি আমি পার্ট 1 ডিসকাছ কৰিম। সো এতিয়ালৈকে যিমানবোৰ ভিডিও আমি ডিসকাছ কৰিছো সব ভিডিওৰ এটা প্লেলিষ্ট বনাই মই ডেসক্রিপশনত দি দিছো, প্লিজ আপোনালোকে এখিনি ফলো কৰিব। বিকজ বহুত ধৰণৰ কনচেপচুৱেল ক্লিয়াৰিটি আপোনালোকৰ হৈ যাব আৰু এই কনচেপ্টবোৰ ক্লিয়াৰ থাকিলে আগলে এজ এ ৰেফাৰেন্স বহুত আপোনালোকৰ সুবিধা হ'ব আৰু লগতে ইণ্ডিয়ান পলিটি ছাবজেক্টটো যথেষ্ট ইণ্টাৰেষ্টিং লাগিব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। চ' আজি আমি এই ভিডিঅ'টোত মেইনলি অৰ্গেনাইজেশ্যন অফ সুপ্ৰিম কোৰ্ট, তাৰ লগতে এপইণ্টমেণ্ট অফ জাজেছ আৰু এপইণ্টমেণ্ট অফ চিফ জাষ্টিছ এই টপিকটা ভালকৈ ডিসকাশ করি। সো আহকসুন এটা নতুন চ্যাপ্টার সুপ্রিম কোর্ট অফ ইন্ডিয়া স্টার্ট করো। সো এজ ইউজুয়াল আপনাদের যেহেতু জানে যে আমি প্রত্যেকটো চ্যাপ্টারর ইম্পর্টেন্ট পয়েন্টবোৰ এনেকৈ ভাঙি লম আর প্রত্যেকটো পয়েন্টর সাব পয়েন্ট সাবর সাব সাব পয়েন্ট এনেকৈ ডিসকাশ করে গৈ থাকিম। সো এই প্রসেসত ডিসকাশ করলে কোনো পয়েন্ট আপনাদের রই না যায় আর আপনাদের নিজে আইডেন্টিফাই করব পাৰিব যে কোনটো পয়েন্ট আপোনাৰ বাবে সহজ বা যদি এক্সট্ৰা টান লাগিছে এক্সট্ৰা এফৰ্ট নিজে আপোনালোকে দিব পাৰিব। ষ্টিল মই ইয়াত চেষ্টা কৰিম যাতে আপোনালোকক কোনো ধৰণৰ ইয়াত টান নাপায়, সহজভাৱে বস্তুখিনি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। চ' মেইনলি আজি আমি কম্পজিশ্যন এণ্ড এপইণ্টমেণ্ট এইখিনি পাৰ্ট ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। চ' মই এইটো এজিউম কৰি লৈছোঁ যে মোৰ ভিডিঅ'টো শুনাৰ লগতে কিতাপখনো আপোনালোকে সন্মুখত মেলি পেলাই চাবলৈ চেষ্টা কৰিছে। সো কথাটো কেনেকুৱা, ইয়াত আপোনালোকে যদি সুপ্রিম কোর্ট চ্যাপ্টারটো মেলি লৈছে ইয়াত দেখিবলৈ পাব প্রথমতে আপোনালোকক ইউএসএৰ যিটো সুপ্রিম কোর্টৰ এটা আভাস দিয়া হৈছে কেনেকৈনো ইউএসএৰ যিটো সুপ্রিম কোর্ট সেইটো গঠন কৰা হয়। ইউএসএৰ সুপ্রিম কোর্ট আৰু ভাৰতৰ সুপ্রিম কোর্টৰ মাজত কিছুমান বেসিক ডিফাৰেন্স আছে। প্ৰথমতে যদি আমি কবলৈ যাওঁ, আমাৰ ভাৰতত যিটো সুপ্রিম কোর্টৰ যিটো সিস্টেম সেইটো এটা হায়াৰকি হিচাপত থাকে, মানে একেবাৰে ওপৰত আপোনালোকে দেখিবলৈ পাইছে সুপ্রিম কোর্ট থাকিব, সুপ্রিম কোর্টৰ তলত ষ্টেট লেভেলত হাই কোর্ট থাকিব আৰু ইয়াৰ তলত কি থাকিব, সাবঅৰ্ডিনেট কোর্টবিলাক থাকিব এট ডিষ্ট্ৰিক্ট লেভেল। এতিয়া ইয়াত দুটা ভাগ আহি পৰে, এটা হৈছে মেট্ৰপলিটান কোর্টস আৰু ডিষ্ট্ৰিক্ট বা সেশন কোর্ট। মেট্ৰপলিটান কোৰ্টৰ যদি আমি চাবলৈ যাওঁ ইয়াত দুটা থাকিব, চিভিল এণ্ড ক্ৰিমিনেল। চিভিল যিবিলাক কেছ থাকে, বিবাহ সম্পৰ্কীয়, মাটি বাৰী সম্পৰ্কীয় এনেকুৱা, এইবিলাক চিটি চিভিল কোৰ্টছত ডিছকাশ্যন কৰা হ'ব আৰু যিবিলাক ক্ৰিমিনেল কেছেছবিলাক থাকে এইবোৰ ছেশ্যন কোৰ্টত থাকিব। চিটি চিভিল কোৰ্টৰ আণ্ডাৰত কোৰ্টছ অফ স্মলাৰ কজেছবিলাক থাকিব, চিফ মেট্ৰপলিটান কোৰ্ট থাকিব আৰু ইয়াৰ তলত মেট্ৰপলিটান মেজিষ্ট্ৰেট কোৰ্ট থাকিব। ঠিক তেনেধৰণে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন কোৰ্টতো চিভিল এণ্ড ক্ৰিমিনেল থাকিব, চিভিলৰ আণ্ডাৰত ডিষ্ট্ৰিক্ট কোৰ্ট আৰু ক্ৰিমিনেলৰ আণ্ডাৰত ছেশ্যন কোৰ্ট। ডিষ্ট্ৰিক্ট কোৰ্টৰ আণ্ডাৰত ছাব কোৰ্ট, ছিনিয়ৰ লেভেল ছিনিয়ৰ চিভিল জাজ আৰু ছেশ্যন কোৰ্টৰ আণ্ডাৰত যিটো জুডিচিয়েল মেজিষ্ট্ৰেট ফাৰ্ষ্ট ক্লাছ চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ আণ্ডাৰত থাকিব। দেন ছাব কোৰ্টৰ আণ্ডাৰত যিটো হয় প্ৰিন্সিপাল জুনিয়ৰ চিভিল জাজ কোৰ্ট আৰু জুনিয়ৰ মেজিষ্ট্ৰেটৰ জুডিচিয়েল মেজিষ্ট্ৰেট কোৰ্ট থাকিব, জুডিচিয়েল মেজিষ্ট্ৰেট ছেকেণ্ড ক্লাছ। দেন আমি যদি চাবলৈ যাওঁ ইয়াৰ তলত মুনচিফ কোৰ্ট, এইবিলাক আমি আগলৈ পাম। কিন্তু মেইন কথাটো হৈছে একেবাৰে ওপৰত থাকিব সুপ্ৰিম কোৰ্ট, দেন হাই কোৰ্ট, দেন ডিষ্ট্ৰিক্ট কোৰ্ট, এইবিলাক তললৈ গৈ থাকিব। কিন্তু ইউএছএৰ যিটো ছিষ্টেম সেইটো অলপ পৃথক হয়। ইউএছএৰ যিটো কথা হয় তাৰ যিখিনি ফেডাৰেল ল' থাকে সেই ফেডাৰেল ল'খিনি কি হয়, তাত ফেডাৰেল যিটো সুপ্ৰিম কোৰ্টৰ হিচাপত চলে, ফেডাৰেল জুডিচিয়েৰী আণ্ডাৰত চলে আৰু যিবিলাক ষ্টেট আছে ষ্টেটৰ নিজৰ নিজৰ ষ্টেট জুডিচিয়েৰী থাকে। চ' তাত সেইকাৰণে ডাবল ছিষ্টেম অফ কোৰ্ট থাকে যিটো ইউএছএত। চেণ্টাৰৰ কাৰণে এটা কোৰ্ট বেলেগকৈ থাকিব আৰু প্ৰত্যেকখন ষ্টেটৰ কাৰণে ষ্টেটৰ নিজৰ নিজৰ কোৰ্ট থাকিব। চ' ফেডাৰেল কাণ্ট্ৰি যিবিলাক থাকে ইউএছএত এইটো ছিষ্টেম চলে, যাত যিটো হিচাপত তাত ওৱান ছিষ্টেম ফাণ্ডামেণ্টেল ল' এণ্ড জাষ্টিছ কৰা হয়। এতিয়া ভাৰতত আপুনি যিটো এইটো দেখিবলৈ পাইছে যিটো ছিংগল ছিষ্টেম অফ কোৰ্ট, এই ছিংগল ছিষ্টেম অফ কোৰ্টটো এডপ্ট কৰা হৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এই কনচেপ্টটো কেতিয়াবা কিন্তু উৰি দিব পাৰে। এতিয়া কথাটো হৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া এইটো ইনগ্ৰেট কৰা হৈছিলে কেতিয়া, 28 জানুৱাৰী 1950। চ'
ইয়াৰ আগতে কি আছিলে ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়া আছিলে আৰু ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এক্ট 1935ৰ আধাৰত ষ্টাৰ্ট কৰা হৈছিলে আমি অলৰেডি ডিছকাছ কৰি আহিছোঁ এইখিনি আগৰ চেপ্টাৰবিলাক যদি আপোনালোকে চাবলৈ যায় চ' কথাটো হৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ যিটো জুৰিছডিকশ্যন আগৰ যিটো ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়া তাতকৈ ডাঙৰ হয় কিয় আগতে যিটো ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়া থকাৰ লগতে ব্ৰিটিছ প্ৰাইভি কাউন্সিল আছিলে আৰু ব্ৰিটিছ প্ৰাইভি কাউন্সিল যিটো হয় সেই ব্ৰিটিছ প্ৰাইভি কাউন্সিলটো কি আছিলে হায়েষ্ট কোৰ্ট অফ আপিল আছিলে এতিয়া কি হৈ গ'ল এইটো সুপ্ৰিম কোৰ্টৰ লগতে মাৰ্জ কৰি দিয়া হ'ল চ' সুপ্ৰিম কোৰ্টটো এইটো বুলি ক'ব পাৰে হায়েষ্ট কোৰ্ট অফ আপিল চ' আমি যিহেতু এতিয়া ইউনিয়ন ছাবজেক্টখিনি পঢ়ি আছোঁ ইয়াত যদি আপুনি চাবলৈ যায় জুডিচিয়াৰী ইয়াত আৰ্টিকল 224ৰ পৰা আৰম্ভ কৰি পেলাই 147লৈকে পাৰ্ট 5 অফ দ্য কনষ্টিটিউশ্যনত আমি যিখিনি অৰ্গেনাইজেশ্যন ইণ্ডিপেণ্ডেন্স জুৰিছডিকশ্যন পাৱাৰ্ছ প্ৰচিডিয়াৰ্ছ অফ দ্য সুপ্ৰিম কোৰ্ট এই গোটেইখিনি বস্তু ডিছকাছ কৰিম চ' এটা আমি আধাৰ লৈ ল'লোঁ যে ইউ এছ এৰ যিটো সুপ্ৰিম কোৰ্ট আৰু ভাৰতৰ সুপ্ৰিম কোৰ্টৰ মাজৰ বেছিক কিছুমান ডিফাৰেঞ্চ কেনেকৈনো গঠন কৰা হয় ইয়াৰ মেইন আধাৰটো কি সেইটো এটা আইডিয়া হৈ গ'ল নেক্সট আমি ডিছকাছ কৰিম কম্প'জিশ্যন এণ্ড এপইণ্টমেণ্ট চ' অৰ্গেনাইজেশ্যন যদি সুপ্ৰিম কোৰ্টৰ আমি চাবলৈ যাওঁ এট প্ৰেজেণ্ট সুপ্ৰিম কোৰ্টত 34জন জাজেছ আছে আৰু ইয়াৰে ভিতৰত এজন চিফ জাষ্টিছ আৰু 33জন আদাৰ জাজেছ ত' আপোনালোকে এনেকৈ ক'ব পাৰে 33+1 যদি আপোনালোকে যিটো ফিফ্থ এডিশ্যনখন পঢ়ি আছে ফিফ্থ এডিশ্যনত কিন্তু 31 হৈ আছে তাৰ কাৰণটো 2019ত চেণ্টাৰে ন'টিফাই কৰিছিলে যে সুপ্ৰিম কোৰ্টৰ যিটো নাম্বাৰ অফ জাজেছ 31ৰ পৰা আৰম্ভ কৰি পেলাই সেইটো 34 কৰা হ'ব চ' এতিয়া কথাটো কেনেকুৱা ইয়াৰ কাৰণে চেণ্টাৰে এখন এনেক্টমেণ্ট এখন এমেণ্ডমেণ্ট কৰিছিলে এই এমেণ্ডমেণ্টখন হৈছে সুপ্ৰিম কোৰ্ট নাম্বাৰ অফ জাজেছ এমেণ্ডমেণ্ট এক্ট অফ 2019 চ' ফিফ্থ এডিশ্যনখন একচুৱেলি ইয়াৰ আগতে প্ৰিণ্ট হৈ গৈছে গতিকে তেওঁলোকে সেইখিনি কথাই লিখিছে বাট আপ টু ডেট ইনফৰ্মেশ্যনখিনি আপোনালোকক জনা প্ৰয়োজন আছে এতিয়া কথাটো হৈছে 1950ত যেতিয়া সুপ্ৰিম কোৰ্ট গঠন কৰা হৈছিলে সেই সময়ত সুপ্ৰিম কোৰ্টৰ ষ্ট্ৰেংথ কিমান আছিলে 8জন 8জনৰ মানে এজন চিফ জাষ্টিছ আৰু 7জন বেলেগ জাজেছ লাহে লাহে সুপ্ৰিম কোৰ্টৰ ষ্ট্ৰেংথটো বঢ়াই দিয়া হ'ল 1956ত 10জন কৰা হ'ল 1960ত 13জন কৰা হ'ল 1977ত 17জন কৰা হ'ল দেন 1986ত 25জন কৰা হ'ল 2008ত 30জন কৰা হ'ল আৰু 2019ত 33 মানে 33জন জাজেছ আৰু এজন চিফ জাষ্টিছ অফ ইণ্ডিয়া চিম্পল কেছ ইয়াত অ'কে নেক্সট আমি পঢ়িম ইয়াত এপইণ্টমেণ্ট অফ জাজেছ চ' এপইণ্টমেণ্ট অফ জাজেছৰ বিষয়ে আমি যদি শিকিবলৈ যাওঁ প্ৰথমতে ইয়াত আমি যিটো এপইণ্টমেণ্টনো কেনেকৈ হয় সেই কথাখিনি শিকিব লাগিব এতিয়া কথাটো হৈছে জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে এপইণ্ট কৰে এতিয়া কথাটো হৈছে এই যে এপইণ্টমেণ্ট কৰোঁতে যেতিয়া প্ৰেচিডেণ্টে এপইণ্ট কৰে তেওঁ চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ লগত এইটো কনচাল্ট কৰি ল'ব আৰু ইয়াৰ লগতে হাইকোৰ্ট নাইবা সুপ্ৰিম কোৰ্ট নাইবা হাইকোৰ্টৰ অন্যান্য যিসকল ছিনিয়ৰ মষ্ট জাজেছ আছে তেওঁলোকৰ লগত আলোচনা কৰি ল'ব নিজাববীয়াকৈ তেওঁলোকে কৰিব নোৱাৰে প্ৰেচিডেণ্টে এতিয়া কথাটো হৈছে ইয়াত প্ৰেচিডেণ্টে যেতিয়া বেলেগ জাজসকল এপইণ্ট কৰে তেতিয়া চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ লগতে যিজন হাইকোৰ্ট বা সুপ্ৰিম কোৰ্টৰ ছিনিয়ৰ জাজসকলৰ লগত যে কনচাল্ট কৰি ল'ব লাগিব সেইটো ইম্পৰ্টেণ্ট হয় এইটো অব্লিগেটৰী হয় এইটো লাগিবই এইটো বস্তু এতিয়া ইয়াত আমি যদি চাবলৈ যাওঁ কিছুমান কণ্ট্ৰভাৰ্চি আছে কণ্ট্ৰভাৰ্চিনো কি কাহিনী হিচাপত যদি আপোনালোকে শুনি লয় বুজিবলৈ সুবিধা হ'ব চ' প্ৰথমতে ইয়াত কেছটো আহে ফাৰ্ষ্ট জাজেছ কেছ এই ফাৰ্ষ্ট জাজেছ কেছত কি হৈছিলে ইয়াত যিটো কনচাল্টেশ্যন যিটো কৰিব লাগে সেইটো কৰা হৈছিলে যে কনচাল্টেশ্যন ইয়াৰ মিনিংটো এইটো যে তেওঁলোক অকল থাকিলেই নহ'ব যে তেওঁলোকে ইয়াত নিজৰ ভিউজখিনি দিব লাগিব কিন্তু কি কৰা হ'ল প্ৰায় 11 বছৰৰ মূৰত ছেকেণ্ড জাজেছ কেছ 1993ত কি হৈ যায় ইয়াত যিটো কৈছিলে যে কোৰ্টে ইয়াৰ যিটো যিটো আগতে যিটো আছিলে সেইটো অকণমান বদলাই দিয়ে তেওঁলোকে যিটো কনচাল্টেশ্যনৰ কনকাৰেঞ্চ মানে থাকিলেই নহ'ব তাত তেওঁলোকে এডভাইচটো চিফ জাষ্টিছৰ দিব লাগিব সেই কথাটো ক'লে ইয়াত চ' প্ৰেচিডেণ্টে বিভিন্ন ধৰণৰ জাজসকল এপইণ্টমেণ্ট কৰিবৰ কাৰণে
ইয়াত যেটো এপইণ্টমেণ্ট কৰিব তাত চিফ জাস্টিছৰ লগতে সিনিয়ৰ মোষ্ট কলিগছৰ ইয়াত যেটো তেওঁলোকৰ অপিনিয়ন ল'ব লাগিব নেক্সট আহিলে পাঁচ বছৰৰ মূৰত থাৰ্ড জাজেছ কেছ তো থাৰ্ড জাজেছ কেছত এইটো কি কয় যে কনচাল্টেশ্যন যে কৰিব তাৰ কাৰণে প্লুৰেলিটি অফ জাজেছ লাগিব প্লুৰেলিটি মানে যুগ্ম সংখ্যাৰ জাজ লাগিব চ' ইয়াত এইটো ক'লে যে অকল চিফ জাষ্টিছেই ক'লে নহ'ব এখন কলাজিয়াম গঠন কৰিব লাগিব এই কলাজিয়ামখনত কোন থাকিব চিফ জাষ্টিছ অফ ইণ্ডিয়া থাকিব আৰু ইয়াৰ লগতে চাৰিজন ছিনিয়ৰ মোষ্ট জাজ থাকিব এওঁলোকে মিলি পেলাই ক'ব যে কাক এজ এ চুপ্ৰিম কোৰ্টৰ জাজ হিচাপে এপইণ্ট কৰিব পাৰি এতিয়া কথাটো এইটো যে এই চাৰিজনৰ ভিতৰত দুজন জাজে যদি ছাপোজ কাৰোবাৰ বিষয়ে ক'লে প্ৰেচিডেণ্টে ছাপোজ চিফ জাষ্টিছে এইটো কৈ দিব নোৱাৰে যে এইজনকে এপইণ্ট কৰক ইয়াৰ কলাজিয়ামে এটা সৰ্বমুঠ হিচাপত তেওঁলোকে নিজৰ এডভাইচটো দিব লাগিব এতিয়া কথাটো হৈছে কোৰ্টে এই ৰেকমেণ্ডেশ্যন যিটো চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ দিব সেইটো কিছুমান নৰ্মছ এণ্ড ৰেকুৱাৰমেণ্টছৰ হিচাপত ইয়াত গঠন কৰি দিয়া হ'ব আৰু ইয়াৰ পিছতে কি হয় 99th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 2014 চ' এইটোৱে কি কৰে আৰু ইয়াৰ লগতে নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্টছ কমিশ্যন অফ 2014 চ' এইটোৱে কি কৰিছিলে এই যিটো কলাজিয়াম ছিষ্টেমটো যিটো আছিলে এই কলাজিয়াম ছিষ্টেমটো ৰিপ্লেচ কৰি দিয়ে যে এই কলাজিয়াম ছিষ্টেমটো নালাগে তেওঁলোকে কৈছিলে যে এতিয়াৰ পৰা চুপ্ৰিম কোৰ্ট আৰু হাইকোৰ্টৰ যিসকল জাজ আছে কোনে এপইণ্টমেণ্ট কৰিব নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন তাৰমানে এন জি এ চি নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যনে যিসকল জাজক এপইণ্ট কৰিব তেওঁলোকে ডাইৰেক্টলি চুপ্ৰিম কোৰ্টৰ জাজ হিচাপে এপইণ্টমেণ্ট লাভ কৰিব কিন্তু কথাটো কি হ'ল ইয়াত চুপ্ৰিম কোৰ্টে পিছত ক'লে যিটো এন জে এ চি মানে নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন সেইটো চুপ্ৰিম কোৰ্টে কি কৈ দিয়ে আনকনষ্টিটিউচনেল বুলি কৈ দিয়ে মানে এতিয়া এইটো আনকনষ্টিটিউচনেল হৈ গ'ল চ' আৰ্লিয়াৰ যিটো কলাজিয়াম ছিষ্টেম সেইটো আকৌ ঘূৰি আহে চ' এতিয়া কথাটো কেনেকুৱা এটা কলাজিয়াম ছিষ্টেম থাকিব চিফ জাষ্টিছ অফ ইণ্ডিয়া ইয়াৰ লগতে চাৰিজন ছিনিয়ৰ মোষ্ট জাজ এওঁলোকৰ লগত প্ৰেচিডেণ্টে সৰ্বমুঠ এটা আলোচনা কৰি পেলাই এটা কনচাল্টেশ্যন লৈ পেলাই তেওঁলোকৰ ৰেকমেণ্ডেশ্যন কেছ হিচাপত লৈ পেলাই যিসকল জাজ চুপ্ৰিম কোৰ্টৰ এপইণ্ট কৰে চ' এই হিচাপত যদি আপুনি চাবলৈ যায় ফ'ৰ্থ জাজেছ কেছ অফ 2015 এইটোৱে যিটো কৈছিলে যে নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এইটোৱে এতিয়াৰ পৰা ইণ্ডিপেণ্ডেণ্ট অফ জুডিচিয়াৰী মানে চুপ্ৰিম কোৰ্টৰ আণ্ডাৰত কাম নকৰে বেলেগকৈ কাম কৰিব চ' অভাৰঅল আমি এই ক্ষেত্ৰত চুপ্ৰিম কোৰ্টৰ জাজসকল কেনেকৈ এপইণ্ট কৰা হয় অলপ শিকি ল'লোঁ এনেকুৱা পইণ্টবিলাক আপোনালোকে অকণমান যদি পাৰে নোট হিচাপত বনাই লওক পইণ্ট হিচাপত বনাই লওক বিকজ এনেকুৱা প্ৰশ্নবিলাক কেতিয়াবা অকণমান ক্ৰিটিকেল হয় এই ক্ৰিটিকেল প্ৰশ্নবিলাক কিন্তু মেইনছত আপোনালোকক সুধি দিব পাৰে যে ক্ৰিটিকেলি এনালাইজ দ্য এপইণ্টমেণ্ট প্ৰচিডিউৰ অফ দ্য জাজ অফ চুপ্ৰিম কোৰ্ট এনেকুৱা কথা কিন্তু সুধি দিব পাৰে এনেকুৱা আমি জেনেৰেলিবিলাক ইগনোৰ কৰি গুচি যাওঁ কিন্তু এইবিলাক কেছবিলাকৰ নামবিলাক বা ৰেফাৰেঞ্চবিলাক দিলে আপোনালোকৰ মাৰ্কছ পোৱা পচিবিলিটি বাঢ়ি যায় নেক্সট আমি ডিছকাছ কৰিম এপইণ্টমেণ্ট অফ চিফ জাষ্টিছ এতিয়া কথাটো হ'ল 1950ত গঠন কৰা হৈছিলে চুপ্ৰিম কোৰ্ট তাৰ আগতে ফেডাৰেল কোৰ্ট আছিলে 1950ৰ পৰা 1973লৈকে চুপ্ৰিম কোৰ্টৰ যিসকল চিফ জাষ্টিছ কেনেকৈ এপইণ্ট কৰা হৈছিলে ইন দ্য বেচিছ অফ ছিনিয়ৰিটি তাৰমানে ছাপ'জ যিমান জাজেছ আছে সেই সময়ত যিমান জাজ আছিলে তাৰে ভিতৰত আটাইতকৈ ছিনিয়ৰ মষ্ট যিজন জাজ তেওঁ চি জে আই মানে চিফ জাষ্টিছ অফ ইণ্ডিয়া হিচাপে তেওঁ এপইণ্টমেণ্ট লাভ কৰিছিলে কিন্তু ইয়াতে কিছুমান চেঞ্জেছ আহিবলৈ ধৰিলে যদি আপোনালোকে কিতাপত চাই গৈছে এইবিলাক নামবিলাক নুসুধে কিন্তু জানি থ'ব লাগে আপোনালোকে যে 1973ত এ এন ৰায় তেখেতক চিফ জাষ্টিছ অফ ইণ্ডিয়া এপইণ্ট কৰা হৈছিলে তেওঁৰ আগত তিনিজন ছিনিয়ৰ জাজেছ থকাৰ স্বত্তেও তেওঁ মানে ৰেংকিং ফ'ৰ্থ আছিলে তেওঁ চিফ জাষ্টিছ অফ ইণ্ডিয়া হৈ গ'ল ছেইম যদি আমি চাবলৈ যাওঁ 1977ত কি হ'ল এম ইউ বেগ এখেতক চিফ জাষ্টিছ অফ ইণ্ডিয়া এপইণ্ট কৰিলে তেখেতে কেইবাজনো ছিনিয়ৰ মষ্ট জাজ থকা স্বত্তেও চ' কথাটো হ'ল যে যিটো ছেকেণ্ড জাজেছ কেছ আমি পঢ়িলোঁ 1993ত ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াত চুপ্ৰিম কোৰ্টে এইটো এটা নিয়ম বান্ধি দিয়ে যে চুপ্ৰিম কোৰ্টে এতিয়া যদি চিফ জাষ্টিছ অফ ইণ্ডিয়া হ'ব লাগে তেতিয়াহ'লে সেই ব্যক্তিজন চুপ্ৰিম কোৰ্টৰ যিসকল জাজ আছে তাৰ ভিতৰত আটাইতকৈ ছিনিয়ৰ হ'ব লাগিব চ' কেতিয়াবা আপোনালোকক এনেকুৱা কথাবিলাক কিন্তু সুধি দিব পাৰে যে কোনটো কেছৰ আধাৰত এইটো ৰুল বনোৱা হ'ল
যে আটাইতকৈ সিনিয়ৰ মোষ্ট জাজজনহে চিফ জাষ্টিচ অফ ইণ্ডিয়া হ'ব, সেইটো হৈছে ছেকেণ্ড জাজেছ কেছ অফ 1993। চ' ইয়াত আমি এপইণ্টমেণ্ট অফ জাজেছৰ বিষয়ে শিকি ল'লোঁ। নেক্সট পাৰ্টটোত আমি কোৱালিফিকেশ্যন অফ জাজেছ এইখিনি ভালকৈ ডিছকাছ কৰিম, তাৰ লগতে অথ এণ্ড এফাৰ্মেশ্যন টেনিয়ৰ কেনেকৈ হ'ব লাগে, জাজসকলৰ ৰিমুভেল ভেৰি ভেৰি ইম্পৰ্টেণ্ট, সুপ্ৰিম কোৰ্টৰ জাজৰ ৰিমুভেলৰ প্ৰচেছটো অকণমান ডিফাৰেণ্ট হয়, যেতিয়াই মন যায় জাজ এজনক সুপ্ৰিম কোৰ্টৰ আঁতৰাই দিব নোৱাৰে, এই প্ৰচেছটো শিকি ল'ব, বিকজ বহুত এনেকুৱা পজিশ্যন আছে তাৰ যিসকল ব্যক্তিয়ে সেই পজিশ্যনটো অকুপাই কৰি ৰাখে, তেওঁলোকৰ ৰিমুভেলৰ প্ৰচেছটো সুপ্ৰিম কোৰ্টৰ ৰিমুভেলৰ জাজৰ ৰিমুভেলৰ প্ৰচেছৰ লগত একেধৰণৰ হয়। চ' কিনো প্ৰচেছ সেই বিষয়ে আমি খুটিনাটি মাৰি ডিছকাছ কৰিম। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইখিনি। আজি জাষ্ট এটা আপোনালোকৰ সুপ্ৰিম কোৰ্টৰ ইন্ট্ৰডাকশ্যন নিচিনাই হ'ল। চ' আশা কৰিছোঁ ইয়াৰ পৰা আপোনালোকে বহুতখিনি কথা শিকিব পাৰিলে। চ' আজি এই ভিডিঅ'টোত ইমানতে সামৰিছোঁ। যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ বা অন্যান্য এক্সপিৰিয়েঞ্চ যিসকলে প্ৰিপেৰেশ্যন কৰি আছে, বিকজ ভিউজ বহুত কমি আছে, আৰু ভিউজ যদি বাঢ়ে আমাৰো ভাল লাগে, আপোনালোকৰ ছাপৰ্ট এটা আমি পাওঁ। চ' প্লিজ আমাক ছাপৰ্ট কৰিব, এটা উৎসাহ পোৱা যায়। চ' আজিৰ এই ভিডিঅ'টোত ইমানেই। ভিডিঅ'টো প্লিজ লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব। চ' টেক কেয়াৰ, থেংক ইউ এণ্ড জয় হিন্দ।